আমাৰ আনবক্সিং কৰিম। তো আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন হেলিকপ্টাৰ একদম ওপৰলৈ গুচি যায়। মই এখনৰ ভিডিঅ'টো দেখা পাইছিলোঁ। বহুত ডাঙৰো নহয়, ইমানমান অকণমান। আহক এই নকৰাকৈ আমি এখন আনবক্সিং কৰোঁ। লাইটো জ্বলে আৰু এই ফেনখন এখনো ঘূৰে। এইটো হ'ল অকণমান চুইচ আৰু ইয়াতে চাৰ্জ দিবলৈ পাৰি। মই আপোনালোকক দেখুৱাই দিওঁ। এই বস্তুটো সোমাই দিলে আৰু এইটো সোমাই দি চাৰ্জত দি দিলে হ'ল। এইখন চাৰ্জত দি দিলে এই নকৰাকৈ এইখন টেষ্টিং কৰোঁ। মানে অলৰেডি চাৰ্জত দি থৈছোঁ। এতিয়া আমি এইখন চলাওঁ। ৰিম'টতো এটা বাটন আছে, চুইচ ব্লেক কালাৰৰ। এইটো হ'ল আপ বাটন, এইটো হ'ল ষ্টাৰ্ট বাটন। এইটো একবাৰ টিপিলে এইখন ষ্টাৰ্ট হৈ যাব আৰু যদি আৰু একবাৰ টিপো তেতিয়াহ'লে এইখন অফ হৈ তলত পৰি যাব। ফাৰ্ষ্টতে এইটো অন কৰিব লাগে, নহ'লে এইখন হাতৰ পাৱাৰেদিও গুচি যায়। গতিকে ইয়াতে ধৰিলে এইখন অট'মেটিক গুচি যাব। তাৰপিছত এই ওপৰত শুনিব লাগে, লাইট এটা জ্বলি যায়। দেখা পাব। এতিয়া বাই বাই, গুড নাইট।